নমস্কাৰ। এয়া চাওক, মাটি বালি গোবৰ সাৰ আৰু কাঠৰ গুড়াৰ লগতে হালধি অকণমান ছটিয়াই দিছোঁ ফুলবিলাকত যাতে পৰুৱাই বেয়া নকৰে। এয়া চাওক, এই কেইজোপা ফুল একেবাৰে স্বাস্থ্য বেয়া হৈ গৈছে। এইবিলাকক মই এতিয়া টাবৰ পৰা খালী কৰি দিম আৰু এই খালী হোৱা টাববিলাকত মই প্ৰপগেশ্যন কৰি থোৱা স্নেক প্লাণ্ট কেইজোপামান আছিলে সেইবিলাকক মই সুন্দৰকৈ ৰুই দিম এতিয়া। এয়া চাওক, ফুলবিলাক এবছৰ দুবছৰ হৈ গ'লে মানে অকণমান চেহেৰাটো বেয়া হৈ যায়, তেতিয়া আমি পেলাই দিব লাগে, কিন্তু আমি সঁচটো ৰাখি দিব লাগে। মই ৰুই ৰাখিছোঁ বেলেগ টাবত ধুনীয়াকৈ। এইখিনি মই এতিয়া পেলাই দিম আৰু এয়া মাটিখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া এইবিলাক স্নেক প্লাণ্ট মই খালী হোৱা টাবত ধুনীয়াকৈ ৰুই দিম। মই স্নেক প্লাণ্ট বহুত ভাল পাওঁ। এয়া এতিয়া ৰুই আছোঁ। এয়া কেমেৰা কৰা মানুহ নাই, বেটি স্কুল গৈছে, কিন্তু মই নিজে কৰিব লগা হৈছে, অকণমান অসুবিধা হৈছে আৰু এয়া সেই গতিকে ভিডিঅ'টো ইমান ভালকৈ কৰিব পৰা নাই। এয়া এইখিনিও পেলাই দিব বেয়া লাগিছে আৰু প্ৰপগেশ্যন কৰি ৰাখি দিম। এয়া এই খালী হোৱা পলিথিনকেইটাত মই এনেকৈ প্ৰপগেশ্যন কৰি দিছোঁ। মই পলিথিনকেইটাক যেতিয়া অজৰাইছোঁ তেতিয়া বৰ সাৱধানে অজৰাইছোঁ যাতে দ্বিতীয়বাৰ ব্যৱহাৰ কৰিব পৰাকৈ। এয়া মই লগতে এইখিনিও প্ৰপগেশ্যন কৰিছোঁ। এয়া প্লাষ্টিক কণ্টেইনাৰ এটা আছিলে তাতে। এয়া মই প্ৰতিটো ভিডিঅ'ৰ জৰিয়তে সৰু সৰু এটা মেছেজ দিবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকৰো সুবিধা হয়। এয়া গোটেইখিনি ৰোৱা হৈ গ'ল। এতিয়া ধুনীয়াকৈ অলপ অলপকৈ পানী দি দিম। এয়া স্নেক প্লাণ্ট মোৰ অতি প্ৰিয় ফুল হয়, দেখি বহুত ভাল লাগে, যত্ন লৈও ভাল লাগে। এয়া গোটেইখিনি ৰোৱা হৈ গ'ল। আজিলৈ আহোঁ, বাই বাই।